গোলাঘাটত চলন্ত ৰেলত সন্তান প্ৰসৱ। এইবাৰ চলন্ত ৰেলত জন্ম হ'ল সন্তান। হোৱা দোৱা লাগিল ফৰকাটিং জংচনত। সন্তানসহ প্ৰসূতি মাতৃক এম্বুলেঞ্চৰ জৰিয়তে লৈ অনা হয় গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ। বৰ্তমান সুস্থ মাতৃ আৰু সদ্যজাত সন্তান। এই ঘটনা বাংগালুৰু ডিব্ৰুগড় এক্সপ্ৰেছত। ফৰকাটিং ৰেলৱে জংচন পোৱাৰ লগে লগে চলন্ত ৰেলত প্ৰসৱ হৈছিল সন্তান। ৰেল বিভাগৰ তৎপৰতাত প্ৰসূতি মাতৃক চিকিৎসা কৰি গোলাঘাটলৈ প্ৰেৰণ কৰিছিল মাতৃ আৰু সন্তানক। সেই সৌভাগ্যৱতী মাতৃগৰাকী আছিল জাগুনৰ ৰবীনা লিম্বু। ৰবীনাৰ স্বামী দীপক চুব্বাও আহিছিল একেলগে। ৰবীনা লিম্বুৱে চলন্ত ৰেলত জন্ম দিছিল এগৰাকী কন্যা সন্তান। এইটো বাচ্চাটো মানে ট্ৰেইনত হৈছিল। এইটো আমি তাত এইটো কি আছে বেংগালোৰ পৰা আহি আছিলোঁ, মানে ঘৰত গৈ আছিলোঁ। বেংগালোৰ পৰা আহিছে? অঁ, বেংগালোৰ পৰা। কোন আপুনি? কোন? এইটো মোৰ, এইটো মোৰ মাইকী আৰু মই ৱাইফ আৰু আপুনি। অঁ, কি নাম আপোনাৰ? ৰবীনা লিম্বু। ৰবীনা লিম্বু। আৰু ৱাইফৰ নাম? এইটো ৱাইফৰ নাম এইটোতো কৈ আছোঁ, মোৰ নাম দীপক হয়। অঁ, এইটো মোৰ এইটো এইটো ৱাইফ নামটো ৰবীনা লিম্বু। ক'ৰ পৰা ক'লৈকে গৈ আছিলে আপুনি? আপুনি এতিয়া মই এতিয়া তিনিচুকীয়া গৈ আছিলোঁ। তিনিচুকীয়াৰ পৰা ঘৰলৈ গৈ? অঁ, ঘৰত জাগুনত তালৈকে গৈছিল। তাতে হ'ল মানে ভালে ভালে হ'লে হয় দাদা? আপোনাৰ ৰেলৱে কৰ্তৃপক্ষই জনোৱা মতেতো আমাক 108ত কল কৰাৰ লগে লগে আমি আহিলোঁ। আহি পেলাই যেতিয়া আমি পিক আপ কৰিছোঁ পেচেণ্টজন, তেতিয়া ৰেলৱে কৰ্তৃপক্ষই কৈছে, ডক্টৰৰ টীমো আছিলে তাতে, ৰেলতে ডেলিভাৰী হৈছে বুলি ক'লে। ক'ৰ পৰা আহি আছিলে তেখেতলোক? এইটো তেখেতলোকৰ মানে যিজন আছে এটেণ্ডেণ্ট, তেখেতৰ নামটো ৰ'ব, পেচেণ্টৰ নাম হৈ গ'ল ৰবীনা লিম্বু আৰু সংগীতা বসুমতারী আছে গার্জিয়ান, তেখেতৰ নাম নহয়। এইটো তো হাজবেণ্ডে কোৱা মতে বেংগালুৰুৰ পৰা আহি আছিলে, বেংগালুৰুৰ পৰা আহি পেলাই ট্ৰেইনতে অলৰেডি ডেলিভাৰী হৈছে, তাৰপিছত ফৰকাটিং ৰেলৱে পালে, তাতে ডক্টৰ ষ্টিমে লৈ পেলাই আমাক গতাই দিলে, আমি ইয়াত শ্বিফ্ট কৰিলোঁ। কোন জেগাত হৈছিলে? তো প্ৰপাৰ আমাক একো দিয়া নাই, ট্ৰেইনতে ট্ৰেইনতে হৈছে বুলি কৈছে। আপোনালোকে ফৰকাটিঙৰ পৰা ৰিচিভ কৰি চিভিললৈ লৈ গৈছে? নামটো কি বুলি ক'লে তেখেতৰ? পেচেণ্টৰ নাম ৰবীনা লিম্বু, অৰুণাচল প্ৰদেশৰ বুলি দিছে। মই তেখেতলোকৰ এটা আই ডি লৈছিলোঁ, আধাৰ আই ডিটো লৈছিলোঁ, আধাৰ আই ডিটোত লিখা আছে, এইটো আপোনালোকক দেখুৱাই দিব পাৰোঁ। তো ইমান ডিটেইলছটো নাজানো, কিন্তু বেংগালুৰুৰ পৰা আহি আছোঁ বুলি ল'ৰাজনে কৈছে, জনাইছে আমাক। গোলাঘাট ব্যুৰো, নিউজ ম্যাগনেট এনি।